ফেচ যোগা কৰাৰ আগত এটা গুৰুত্ব দিবলগীয়া কথা হৈছে যে আপোনাৰ হাত দুখন যাতে ভালদৰে পৰিষ্কাৰ থাকে আৰু মুখখন যাতে ভালকৈ ময়শ্চাৰাইজাৰ হনা থাকে আৰু প্ৰথমে আমি কৰিম কান্ধৰ পৰা টেনশ্যন ৰিলিজ কৰিম কিয়নো কান্ধত যদি আমি টেনশ্যন হোল্ড কৰি ৰাখোঁ সাধাৰণতে আমাক কি হয় ফেচ যোগাই আমাক কোনো ধৰণৰ ফেচ যোগাৰ পৰা আমি ৰিজাল্ট পাবলৈ সক্ষম নহওঁ গতিকে তাৰ কাৰণে প্ৰথমে আপুনি হাতখন এনেকৈ প্লেচ কৰক হাতৰ তলুৱা আৰু এখন হাত আপুনি ইয়াত প্লেচ কৰক আৰু আপুনি হাতৰ তলত মাছলটো ফিল কৰক আমাৰ ট্ৰেপিজিয়াছ মাছলটো আপুনি চকু মুদক চিন স্লাইটলি আপ আৰু কাণ তললৈ ডাউন কৰক আৰু আপুনি এনেকৈ 30 সেকেন্ড হোল্ড কৰক উশাহ নিশাহ লৈ থাকিব আৰু ধুনীয়াকৈ স্মাইল কৰিব এতিয়া আপুনি তলত থকা হাতখন এৰি দিয়ক আৰু চিন স্লাইটলি আপ কৰক আৰু আপুনি মূৰটো এনেকৈ ৰোটেট কৰক আৰু আপুনি সিলিঙৰ ওপৰলৈ চাব কাণ তললৈ ডাউন কৰিব পুনৰ চকু মুদক ধুনীয়াকৈ স্মাইল কৰক আৰু সেন্সেশনটো ফিল কৰক আৰু 30 সেকেন্ডৰ কাৰণে হোল্ড কৰক এতিয়া আমি আদাৰ সাইড কৰিম পুনৰ আপুনি এই হাতখন অপোজিট হাতখন এনেকৈ ৰাখক ইখন হাত এনেকৈ তলত ৰাখক ধুনীয়াকৈ মাছলটো হোল্ড কৰি লওক চিন স্লাইটলি আপ কাণ ডাউন স্মাইল কৰক আৰু আপুনি হাতৰ তলুৱাত আপুনি মাছলটো ফিল কৰক ট্ৰেপিজিয়াছ মাছলটো উশাহ নিশাহ যাতে হোল্ড কৰি নাৰাখে ধুনীয়াকৈ স্মাইল কৰিব কাণ যাতে তললৈ ডাউন হৈ থাকে এতিয়া আপুনি ৰিলিজ কৰক আৰু নেক এনেকৈ ঘূৰাই চাওক দেখিব আপোনাৰ ডিঙিটো বহুত লাইট লাগিছে এতিয়া আমি পিঞ্চ কৰিম চেলাউৰি এনেকৈ পুনৰ 30 সেকেন্ডৰ কাৰণে পিঞ্চ কৰক আৰু আমাৰ চেলাউৰিত থকা টেনশ্যন যাতে আমি ৰিলিজ কৰিব পাৰোঁ পিঞ্চ কৰক উশাহ নিশাহ হোল্ড নকৰিব এতিয়া আপুনি এনেকৈ হুক বনাওক আৰু এটা আঙুলি আপুনি কপালৰ মাজত ৰাখক আৰু আমি এনেকৈ টানিম আপুনি থাম্ব আপুনি এনেকৈ সাইডত ৰাখিব পাৰে আৰু এনেকৈ আপুনি টানক ষ্ট্ৰেচ কৰক আৰু ইয়াৰ পৰা টেনশ্যন ৰিলিজ কৰক এতিয়া আমি আদাৰ সাইড কৰক আঙুলিকেইটা ভালকৈ যাতে ভালকৈ প্ৰেছাৰ দি ৰাখে আপুনি কান্ধ যাতে ৰিলেক্স থাকে
এনেকৈ অকণমান সময় টেপিং কৰক আৰু ৰিলেক্স কৰক আৰু আপুনি যদি এনেকুৱা ভিডিঅ' সদায় মোৰ পৰা পাব বিচাৰে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু মোৰ ভিডিঅ' লাইক আৰু শ্বেয়াৰ কৰক তাৰ লগতে আপুনি যদি মোৰ সৈতে লাইভ ছেশ্যনত অংশ ল'ব বিচাৰে তেনেহ'লে স্ক্ৰীনত দিয়া হোৱাটছআপ নম্বৰত কণ্টেক্ট কৰিব ধন্যবাদ